Headlines আগবঢ়াইছে Royal Global University. পঢ়িব অসম, বাঢ়িব অসম। আজি মণিপুৰলৈ আহিব কংগ্ৰেছ সাংসদ ৰাহুল গান্ধী বান বিধ্বস্ত মণিপুৰৰ ক্ষতিগ্ৰস্ত অঞ্চল পৰিদৰ্শন কৰি ৰাহুল গান্ধীয়ে মত বিনিময় কৰিব বানাক্ৰান্তৰ সৈতে বান শিবিৰ পৰিদৰ্শনৰ লগতে মণিপুৰ কংগ্ৰেছৰ সৈতে বৈঠকত মিলিত হ'ব ৰাহুল গান্ধী স্মার্ট মহানগৰীৰ বিভিন্ন প্ৰান্তৰ পদপথত মৰাণ ফান কেইবাটাও স্থানত বৰ্তমানেও বিপদজনকভাৱে উন্মুক্ত অৱস্থাতে আছে নলা স্মার্ট মহানগৰীৰ উন্মুক্ত নলাক লৈ নীৰৱ চৰকাৰ প্ৰশাসন জ্যোতিনগৰৰ অবিনাশ কাণ্ডৰ পিছতো কুম্ভকৰ্ণ নিদ্ৰাত জিএমচি জিএমডিএ নলা নিৰ্মাণ তথা বোকা নিষ্কাশনৰ নামত উন্মুক্ত কৰি ৰাখিছে কেইবাটাও নলা বানাক্ৰান্তক পৰ্যাপ্ত সাহায্য প্ৰদান নকৰাৰ অভিযোগ বিৰোধী ডিমৌ বান পৰিদৰ্শন কৰি চৰকাৰক তীব্ৰ সমালোচনা সাংসদ গৌৰৱ গগৈ আৰু বিধায়ক দেৱব্ৰত শইকীয়াৰ কলিয়াবৰত ৰাজ্যৰ বান পৰিস্থিতিৰ বাবে চৰকাৰ আৰু ঠিকাদাৰী গোষ্ঠীক সমালোচনা সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যৰ বছৰটোৰ দ্বিতীয়টো বানত ৰাজ্যৰ প্ৰায় 70 গৰাকী লোকৰ মৃত্যু বৰ্তমানেও সন্ধানহীন বাঢ়নী পানী ডুবি যোৱা বহুজন বান পৰিস্থিতি কিছু উন্নত হলেও বৰ্তমানেও প্লাবিত 30খন জিলাৰ বিস্তীৰ্ণ অঞ্চল বহু ঠাইত বিপদসীমাৰ ওপৰেদি বৈ আছে বৰাক ব্ৰহ্মপুত্ৰকে ধৰি নৈ উপনৈসমূহ ৰাজ্যৰ কেইবাখনো জিলাত অৰেঞ্জ এলাৰ্ট বতৰ বিজ্ঞান কেন্দ্ৰৰ ৰাজ্যত বানাক্ৰান্তৰ দুৰ্যোগ দুৰ্ভোগৰ মাজতে বিলাসিতা এআইডিএফৰ বানাক্ৰান্তক ভেঙুচালি কৰি দিছপুৰত বিধায়ক ৰফিকুল ইছলামৰ বাসগৃহত বৰভোজ ভোজ ভাত নহয় বান বিপৰ্যয় সন্দৰ্ভত আলোচনা হৈছে বুলিহে মন্তব্য বিধায়ক ৰফিকুলৰ বিদ্যালয়ৰ অধ্যক্ষক নৃশংসভাৱে হত্যা কৰা ছাত্ৰক যোৰহাট পৰ্যবেক্ষণ গৃহলৈ প্ৰেৰণ জুভেনাইল জাষ্টিচ বৰ্ডত হাজিৰ কৰাৰ পিছতে প্ৰেৰণ কৰা হ'ল পৰ্যবেক্ষক গৃহলৈ আৰক্ষীৰ জিম্মাত নিদিলে হত্যাত অভিযুক্ত ছাত্ৰজনক পুৰীৰ জগন্নাথ ৰথযাত্ৰা 19 জুলাইলৈ অনুষ্ঠিত হ'ব লগা ৰথযাত্ৰাক লৈ উখল মাখল উৰিষ্যাৰ পুৰী দেশী বিদেশী ভক্তৰ সমাগম প্ৰথম দিনাৰ অনুষ্ঠানত অংশগ্ৰহণৰ বাবে পুৰীত উপস্থিত ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মু জিম্বাবৱেৰ বিৰুদ্ধে ভাৰতৰ বৃহৎ জয় টীম ইণ্ডিয়াৰ বেটিং বিক্ৰমত ধৰা খাই জিম্বাবৱে টি টুৱেণ্টিৰ প্ৰথমখন আন্তঃৰাষ্ট্ৰীয় মেচত পৰাজয়ৰ পোতক তুলিলে ভাৰতে দ্বিতীয় মেচত বেটিং কৰাৰ সুযোগ নাপালে ৰিয়ান পৰাকে হেডলাইনছ আগবঢ়াইছে ৰয়েল গ্লোবেল ইউনিভাৰ্চিটি